গুৱাহাটী নেহেৰু ষ্টেডিয়ামত দেশভক্ত তৰুৰাম ফুকন ইণ্ডোৰ ষ্টেডিয়াম অনুষ্ঠিত হোৱা ঊনচল্লিছত ৰাজ্যিক টাইপণ্ড প্ৰতিযোগিতাৰ বোকাখাতৰ সফলতা আঠ বছৰ অনৰ্ধ শাখাত মহুৰামুখাছোৱা গাঁৱৰ সুযোগ সন্তান শ্ৰী ইমান আয়ানজ্যোতি দাসে চিলভাৰ আৰু শ্ৰীমতী আৰাধ্যা দাসে ব্ৰঞ্জৰ পদক বুটলিবলৈ সক্ষম হৈছে পখিলাখেদা বয়সত এই কণমানি দুয়োটাই সন্মান বুটলিবলৈ সক্ষম হৈছে আজি সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা গোলাঘাট জিলাৰ তৰফৰ পৰা তেখেতসকলৰ গৃহত উপস্থিত হয় উপ সভাপতি শ্ৰীচুত ৰাহুল দাস ডাঙৰীয়াই এখন গামোচৰাক সম্বৰ্ধনা জনায় লগতে অকণমান শিশু দুটাক মৰম যায় শিশু দুটিৰ উজ্জ্বল জীৱন কামনা কৰে লগতে অসম চৰকাৰক মুহুৰ মুখ অঞ্চলত এখন টাইকণ্টু প্ৰশিক্ষণ কেন্দ্ৰ নিৰ্মাণ কৰিবলৈ আহ্বান জনায় অনুভৱ মানে মোৰ পোনপ্ৰথমে আপোনালোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যি মানে ছোৱালী এতিয়া প্ৰথম গৈছেহে এবাৰ ব্ৰঞ্জ মেডেল পাইছে তথাপিতো মই নাই যোৱা বাইদেউকৰ লগত গৈছিলে তথাপিতো বোলো আগুৱাই যাওক ভাল হওক আগলৈ ইমান মানে ভাল হেৰি কৰিব নোৱাৰিলে তাত তথাপিতো আমি সুখী হৈছোঁ বাৰু ব্ৰঞ্জৰ মেডেলটো আমাৰ কাৰণে সেয়াই আৰু অনুভৱ মানে ভবামতে মেডেল পোৱা নাইকিয়া মই এবাৰ বেছি অলপ আশা কৰিছিলোঁ যোৱাবাৰো তেনেকৈ থাৰ্টি এইট হওঁতেও থাৰ্টি এইট ষ্টেট টাইকাটো যেতিয়া হৈছিল তেতিয়া সেই ব্ৰঞ্জ পাইছিলে আমি এইবাৰ বেছিকৈ অলপ আশা কৰিছিলোঁ তাৰ পৰা আমি গ'ল্ড মেডেল পাম বুলি বেছিকৈ আশা কৰিছিলোঁ কাৰণে এইবাৰ ছাগে হয়তো এই চিলভাৰ মেডেল পাবলৈহে সক্ষম হ'ল সি প্ৰথম এখন খেলত জিকিলে ফাইনেলত সি হাৰি গ'ল ফাইনেলত তোমাৰ দুই পইণ্টৰ কাৰণে হাৰিছে বাকী আৰু আমাৰ যিজন মানে টাইকাণ্ডো প্ৰশিক্ষক ছাৰ আছিলে গৰ্ল্ড মেইন ছাৰ আমাৰ মুখামুখ টাইকাণ্ডু একাডেমীৰ আমাৰ প্ৰশিক্ষক হয় তেখেতৰ হেৰি অৰিহণাতে আমি হয়তো আজি মেডেল পাবলৈ কাৰণে সক্ষম হৈছোঁ ল'ৰাটোক আমি আগুৱাই নিব পাৰিছোঁ তেখেতে আমাক যিখন প্লেটফৰ্ম দিলে এই ল'ৰাটোৰ কাৰণে যিখন সন্মান আমি ইয়াতে পাইছোঁ তেখেতৰ জৰিয়তে পাইছোঁ বুলি চাওঁ তেখেতলৈ বহুত অশেষ ধন্যবাদ জনাইছোঁ আৰু তোমালোকলৈও এনেকৈ আহি যে এনেকৈ আমাক সন্মান যাচিব বিচাৰি যায় আমাক কণমানীটোক তাৰ বাবে আমি তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে গম পাইছে ইতিমধ্যে তেওঁ চল্লিছতম ৰাজ্যিক টাইকাণ্ড চেম্পিয়নশ্বিপ দুহেজাৰ চৌবিছত মহুৰামুখৰ বা দুজন উতীয়মান খেলুৱৈ অংশগ্ৰহণ কৰিব গৈছিলে নেহৰু ষ্টেডিয়াম গুৱাহাটীত আৰু তাতে তেখেতসকলে অসমলৈ দুটিকৈ মেডেল দুটিকৈ পদক জিনিবলৈ সক্ষম হৈছে ব্ৰঞ্জ আৰু ৰূপৰ আচলতে ই আচলতে গৌৰৱৰ কথা অনুসূচিত জাতিৰ সন্তান হিচাপে আচলতে আৰাধ্যা দাস আৰু আয়নজ্যোতি দাসে যি গৌৰৱ কঢ়িয়াই আনিছে ই আচলতে কেৱল অকল মহখ অঞ্চলৰ কাৰণে নহয় ই আচলতে সমগ্ৰ অনুসূচিত জাতিটোৰ কাৰণে এক গৌৰৱ কাৰণ এই কণখন বয়সত এই সময়ত যিটো পখিলা খেদা বয়স যিটো সময়ত আচলতে খেলা ধূলা কৰা বয়স যিটো সময়ত আচলতে মাক দেউতাকৰ হাতত ধৰি আগবাঢ়ি যোৱাৰ বয়স সেইটো সময়তে এই কণ শিশুসকলে টাইকাৰ যি প্ৰস্তুতি কৰি প্ৰস্তুতিৰ সৈতে তেখেতসকলে গুৱাহাটীৰ দৰে এখন বিশ্ব ৰাজ্যিক পৰ্যায়ৰ এখন চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিছে আৰু কেৱল অংশগ্ৰহণ কৰাই নহয় অংশগ্ৰহণ কৰাৰ লগতে তেখেতসকলে এটা এটাকৈ পদক জিকিবলৈ দিবলৈ মানে সক্ষম হৈছে তাৰ কাৰণে আমি খুব আনন্দিত হৈছোঁ আৰু সেয়েহে আজি আমি বিশেষ সূত্ৰে গম পাই সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা গোলাঘাট জিলাৰ মই স্বয়ং উপ সভাপতি ৰাহুল দাস আৰু মোৰ সতীৰ্থসকল লগত লৈ আমি আজি এটা সজাধী দল আহি তেখেতসকলৰ গৃহত উপস্থিত হ'লোঁ আৰু আমাৰ তৰফৰ পৰা শুদ্ধতম অসমীয়া জাতি জাতীয় সাজ হিচাপে অসমীয়া জাতীয় পৰিচয় হিচাপে এখনি ফুলাম গামোচাৰ দুয়োজনকে আমি সম্বৰ্ধন জনাইছোঁ আৰু লগতে আমি সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা গোলাঘাট জিলাৰ মদিয়াৰ পৰা এটা কথা স্পষ্টভাৱে তেখেতসকলক পৰিয়াললৈ জনাইছোঁ যে এই কণ কণ শিশুসকল তেখেতসকলৰ বিদ্যাত তেখেতসকলৰ এই যি টাইকাণ্ড শিক্ষা শিক্ষাত আৰু আগবাঢ়ি যাওক তেখেতসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু আহি থকা দিনত আহি থকা দিনত সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা তেখেতসকলৰ লগত আছে বিভিন্ন কাৰণত যদি তেখেতসকলে কিবা অসুবিধাত পৰে তেতিয়াহ'লে সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা গোলাঘাট জিলাত তেখেতসকলৰ লগত আছে আৰু তেখেতসকলক আমি সহায় কৰিবলৈ বৃহৎ পৰি পৰিপক্কবদ্ধ আৰু লগতে আমি